Anshita Gogoi from Assam. I like to dance and join. Thank you. Joy Aokom. সুখী হয়েছো মই ইমানখিনি কন্টেস্টেন্টৰ ভিতৰত মই গ্ৰেণ্ড উইনাৰ লাভ কৰিছো। বহুত ভাল লাগিছে আৰু গৈব মন আছে আৰু আগুৱাই যাব মন আছে। এইটো শ্ব'টো গোৱাত পতা হৈছিলে, নিকু মেম আৰু কৌস্তুভ ছাৰে পাতিছিলে। শ্ব'টোৰ নাম মিষ্টাৰ এণ্ড মিছ গ্ল'বেল ইণ্ডিয়া চেনচেন। মই মিছ টিম গ্ৰেণ্ড উইনাৰ পাইছোঁ আৰু আগুৱাই যাবলৈ মন আছে আৰু এনেকৈ এচিভ কৰিব মন আছে আৰু কৰিব মন আছে আৰু আপোনালোকে আশীৰ্বাদ কৰিব। মই 2023ত মডেলিঙৰ লগত জড়িত হৈছোঁ। ইয়াতে তিতাবৰতে শ্ব' হৈছিলে য়ুথ চেনচেশ্যন অফ আসাম। সেই শ্ব'টো নিকুবাহাটীয়ে পাতিছিলে, তেতিয়াৰপৰাই মই কৰি আছোঁ। তাত বহুতো পাৰ্টিচিপেণ্ট আহিছিলে, গোৱাৰ আছিলে, দিল্লী, মুম্বাই, আমাৰ অসমৰো বহুত কণ্টেষ্টেণ্ট আছিলে, অৰুণাচলৰো আছিলে। হয়, এতিয়া তেওঁলোকে আমাক মানে গ্ৰুমিং দিয়াবৰ কাৰণেও মাতিব, তাৰপিছতে তেওঁলোকৰ এমাহৰ কাৰণে মানে এক বছৰৰ কাৰণে আমাৰ লগত কণ্টেক্ট ৰাখিব। তেওঁলোকৰ লগত কাম কৰি বহুতেই ভাল লাগে আৰু যাতে তেওঁলোকৰ লগত কৰি ল'ব পাৰোঁ ভাল লাগিব। হয়, মিছ ইণ্ডিয়া হ'ব মন আছে আৰু কি হয় গম নাপাওঁ, চেষ্টা কৰি যাম যাতে মিছ ইণ্ডিয়া হ'ব পাৰোঁ। যাব নোৱাৰোঁ অনুভৱ, মোৰ ছোৱালীজনী ৰাইজৰ আশীৰ্বাদত আজি পদক ল'বলৈ সক্ষম হৈছে। বহুতেই ভাল লাগিছে, কি ক'ম ভাবিয়ে পোৱা নাই। মই যে তাই যেনেদৰে বিচাৰে তেনেদৰে মই আগুৱাই নিবলৈ চেষ্টা কৰিছোঁ, যিমানখিনি পাৰোঁ সুবিধা কৰি দিবলৈ যত্ন কৰিছোঁ আৰু। পাৰিছোঁ নোৱাৰিছোঁ নাজানো আৰু, তথাপিতো মানে দিছোঁ আৰু। বহুত সুখী মই তাইক।